আজিৰ মডেল কুৱেশ্যন পেপাৰখন বহুত ইণ্টাৰেষ্টিং হ'ব কাৰণ আজিৰ কুৱেশ্যন পেপাৰত আপোনালোকে ৰিজনিঙো দেখা পাব গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যিকেইটা কুৱেশ্যন আমি আজি ডিছকাছ কৰিম খুবেই ইম্পৰ্টেণ্ট হ'ব কাৰণ আপোনালোকে জানে আমি যিকেইটা কুৱেশ্যন লৈ আহোঁ খুব চিলেক্টিভ কুৱেশ্যন লৈ আহোঁ আৰু বিভিন্ন ধৰণৰ এক্সামত অহা কুৱেশ্যন হয় প্ৰায়ে ৰিপিটেড থাকে চ' আপোনালোকে যদি আমাৰ এ ডি এ একজাম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ যিটো মডেল কুৱেশ্যন পেপাৰ চিৰিজ সেইটো যদি চোৱা নাই ওৱানৰ পৰা আজিৰ ভিডিঅ'টোলৈকে গোটেইকেইটা চাওক আৰু লগতে আছামীয়াৰ বুকৰ চিৰিজটো চাবলৈ নাপাহৰিব মই সদায় কওঁ আৰু য এই মডেল কুৱেশ্যন পেপাৰখন যদি আপোনালোকৰ পি ডি এফটো টেলিগ্ৰাম চেনেলত লাগে তেনেহ'লে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত ডিছক্ৰি ডিছক্ৰিপশ্যনৰ লিংক আছে তেতিয়া জনাই ল'ব আপোনালোকে পি ডি এফটো পাই যাব এক টকাও দিব নালাগে একদম ফ্ৰী বহুতে সুধি থাকে যে আপোনাৰ পি ডি এফৰ কিবা পইচা দিব লাগে নেকি চাওক বন্ধু বান্ধৱীসকল এনেকুৱা বহুত ইউটিউব চেনেল পাব যে আপোনালোকৰ দহ টকা হ'লেও ল'ব কিন্তু বিশ্বাসী বন্ধুৱে আপোনালোকক বিশ্বাস দিছে যে জীৱনত কেতিয়াবাও যদি কিবা সহায়ৰ প্ৰয়োজন হয় বিশ্বাসী বন্ধু আপোনালোকৰ মাজত উপস্থিত আছে কাৰণ বিশ্বাসী বন্ধুৰ ফ্ৰী এজুকেশ্যনৰ লগতে বিভিন্ন ধৰণৰ সহায় সহযোগিতা আমি আগবঢ়াই আহিছোঁ আৰু আগবঢ়াই থাকিম সদায় আমি দায়বদ্ধ আৰু তাৰ কাৰণে আপোনালোকে আমাৰ বিশ্বাসী বন্ধু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে আমাৰ বিশ্বাসী বন্ধু চেনেলৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ দৰকাৰী লগতীয়ালিদ্ধ পাই থাকিব তো বন্ধু বান্ধৱসকল দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি এইটো মক টেষ্ট আপোনালোকে শেষত কেইটা কুৱেশ্যন শুদ্ধটো দিয়ে আপোনালোকে মোক কমেণ্ট কৰি জনাব আৰু ইয়াত এটা কথা কওঁ যোৱাকালি ভিডিঅ'টোত মই যিকেইটা কুৱেশ্যন দিছোঁ তাৰে কেইটামান কুৱেশ্যন মই ভুলকৈ দিছোঁ এইকাৰণেই যে আপোনালোকে কিমান পৰিছে সেই ভুলকেইটা কিমান ধৰিব পৰিলে আপোনালোকে মই চাব বিচাৰিছিলোঁ চ' বহুতেই সেই ভুলকেইটা ধৰা পৰিছে বহুতেই শুদ্ধ উত্তৰ দিছে গতিকে মই ভাবিছোঁ আপোনালোকে ভালকৈ পঢ়া শুনা কৰিছে এনেকুৱা ধৰণৰ মকেজ আপোনালোকে দি থাকিব কেতিয়াবা কুৱেশ্যনবিলাক আপোনালোকে চাব কিছুমান জনা কুৱেশ্যনবিলাকো আপোনালোকে কেতিয়াবা পাজলত পৰি সেইটো কুৱেশ্যন এনচাৰ এৰি থৈ আহে গতিকে সেইটো ভুল নকৰিব ভালকৈ কুৱেশ্যনবোৰ এনালাইজ কৰিব কাৰোবাৰ যোনে যি কয় সেইটো বিশ্বাস নকৰিব নিজে যিটো পৰিছে যিটো জানিছে অকণমান ৰিচাৰ্ছ কৰিবলৈ ট্ৰাই কৰিব চ' ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজিৰ ক্লাছটোত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আমি ডিছকাছ কৰিম ছ' ক্লাছটো শেষলৈকে চাব অ'কে দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি জনসংখ্যাৰ ঘনত্বৰ ক্ষেত্ৰত প্ৰথম স্থানত থকা জিলাখন চিনাক্ত করা আইডেন্টিফাই দ্য ডিস্টিক হুই হুইস রেংস ফার্স্ট ইন রিগার্ডস টু ডেন্সিটি অফ পপুলেশন এজ পার টু থাউজেন্ড ইলেভেন সেন্সা কোন হো বারো মই দি দিছো আপোনালোকে মই শুধু দিয়াৰ আগতে আপোনালোকে অ্যান্সার দিবলৈ ট্রাই কৰিব দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি জনসংখ্যাৰ ঘনতৰ ক্ষেত্ৰত প্ৰথম স্থান থকা জিলাখন হৈছে ধুবুৰী কোনখন ধুবুৰী কুৱেশ্যন নম্বৰ এই ৰাইট এন্সাৰ নেক্সট কুৱেশ্যন নম্বৰ টু তলৰ কোনটো বন্যপ্ৰাণী অভয়াৰণ্য ওদালগিৰি জিলাত অৱস্থিত অ'কে মই আকৌ এবাৰ কৈছোঁ তলৰ কোনটো বন্যপ্ৰাণী অভয়াৰণ্য ওদালগুৰি জিলাত অৱস্থিত এইটো ওডাল হৈছে কিছুমান টাইপিং মিষ্টেক হৈ আছে তাৰ কাৰণে ক্ষমা কৰিব হুইচ অব দ্য ফলয়িং ৱাইল্ড লাইফ চেংচুৰি ইজ লকেটেড ইন ওদালগুৰি ডিষ্ট্ৰিক্ট ওদালগুৰি জিলাত ইয়াৰ ভিতৰত কোনখন ৱাইল্ড লাইফ চেংচুৰি আছে ক্ষুদ্ৰধত হৈছে বৰনদী অপশ্যন বিচাৰ এড এন্সাৰ বৰনদী যিখন ৱাইল্ড লাইফ চেংচুৰি সেইখন ওদালগুৰিত আছে নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী স্বাধীনতা আন্দোলনৰ সময়ত অসমত স্বৰাজ পাৰ্টীৰ সভাপতি কোন আছিল হু ৱাজ দ্য প্ৰেছিডেণ্ট অফ দ্য স্বৰাজ পাৰ্টি ইন আছাম ডুইৰিং ফ্ৰীডম মুভমেণ্ট কোন আছিল বাৰু স্বাধীনতা আন্দোলনৰ সময়ত অসমত স্বৰাজ পাৰ্টীৰ সভাপতি অকণমান ভাবকচোন শুদ্ধটোতো হৈছে য়েছ তৰুণৰাম ফুকন এখেত আছিল স্বাধীনতা আন্দোলনৰ সময়ত অসমত স্বৰাজ পাৰ্টীৰ সভাপতি অ'কে কুৱেশ্যন নম্বৰ ফ'ৰ ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহত অসমৰ নেতা কোন আছিল হু ৱাজ দ্য লিডাৰ অফ এইটিন ফিফটি চেভেন ৰিভল্ট ইন আছাম ক্ষুদ্ৰ দুদেশ মণিৰাম দেৱান কোন আছিল মণিৰাম দেৱান আছিল ওঠৰশ সাতাৱন্ন চনত যেতিয়া বিদ্ৰোহ হৈছিল সেই বিদ্ৰোহৰ অসমৰ নেতা মনত থাকিব আশা কৰোঁ আপোনালোকে মনত ৰাখিছে নেক্সট কুৱেশ্যন নম্বৰ ফাইভ ক্ষেত্ৰফল হিচাপত অসমৰ আটাইতকৈ সৰু জিলাখন কোনখন ইন টাৰ্মছ অফ এৰিয়া দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অৱ আছাম অসমৰ আটাইতকৈ সৰু জিলাখন কোনখন ইয়াৰ সুধৰটোত হৈছে দক্ষিণ শালমাৰা মানকাচাৰ চাউথ চালমাৰা মানকাছাৰ ইজ এ স্মল ডিষ্ট্ৰিক্ট ইন আছাম চ' অপশ্যন বি ই এ ৰাইট এন্সাৰ গতিকে যিকেইটা কুৱেশ্যন দিছোঁ একদম মনোযোগৰে চাব নেক্সট কুৱেশ্যন নম্বৰ ছিক্স উত্তৰ কাছাৰ পাহাৰৰ বাবে জনাজাত নৰ্থ কাছাৰ হিলছ ইজ নৌন ফ'ৰ উত্তৰ কাছাৰ যিটো পাহাৰ যিখন পাহাৰ সেইখন পাহাৰ কিহৰ বাবে জনাজাত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লাইমষ্টনৰ বাবে জনাজাত অপশ্যন চি হৈছে ৰাইট এন্সাৰ কিহৰ বাবে লাইমষ্টনৰ বাবে নৰ্থ কাছাৰ হিলছ ইজ নৌন কোয়েশন নম্বর সেভেন রঙা মাটিৰ মূল বৈশিষ্ট্য কি ইন আসাম রেড সইল ইজ দ্য মেইন ফিচাৰ অফ রঙা মাটিৰ মূল বৈশিষ্ট্য কি বারো ক্ষুদ্র দুটো নর্থ কাছার হিল এরিয়া ওকে নর্থ কাশার হিল এরিয়া হয়েছে ইয়ার বৈশিষ্ট্য অপশন বিশে রাইট আনসার নেক্সট কুয়েশন নম্বর এইট ভালকে চাব কম্বার এইট কুয়েন তো অনুমান টাফ আছে সো মনোযোগেৰে চাব কোন বছৰত কাজিৰঙা বন্যপ্ৰাণী অভয়ারণ্যক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰা হৈছিল ইন হুইস ইয়ার কাজিরঙ্গা ওয়াইল্ড লাইফ সে ওয়াজ এলিভেট টু এ ন্যাশনেল পার্ক কেতিয়া কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যানলৈ মানে প্ৰমোট কৰা হৈছিল বন্যপ্ৰাণী অভয়াৰণ্যৰ পৰা ৰাষ্ট্ৰীয় উদ্যানলৈ কাজিৰঙাক কেতিয়া প্ৰমোট কৰা হৈছিল বা উন্নীত কৰা হৈছিল ইয়াৰ শুদ্ধ অৰ্থটো হৈছে অপশ্যন এ নাইনটিন চেভেণ্টি ফ'ৰ কেতিয়া ঊনৈছশ চৌসত্তৰ চনত কাজিৰঙা বন্যপ্ৰাণী অভয়াৰণৰ পৰা ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীত কৰা হৈছিল অপশ্যন কি বাৰু এ আছে ৰাইট এন্সাৰ কুৱেশ্যন নম্বৰ নাইন বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আজি ডিচকাছ কৰিছোঁ দেই ভিডিঅ'টো এৰি থৈ নাযাব আধাতে এৰি থৈ গ'লে কিন্তু লোকচান আপোনালোকৰে হ'ব মোৰ নহয় কুৱেশ্যন নম্বৰ নাইন লং লয় কৈলাজান শিলভেটা আৰু থানভ্ৰমণ তলৰ কোনটো সম্পদৰ বাবে বিখ্যাত লং লয় কৈলাজান শিলভেটা এণ্ড খানভ্ৰমণ আৰ ফেমাছ ফৰ হুইচ অফ দ্য ফলয়িং ৰিচৰ্চেছ কিহৰ কাৰণে বিখ্যাত বাৰু এইকেইটা ঠাই য়েছ কয়লাৰ বাবে বিখ্যাত কল এই তিনি লয় লয় কয়লাজান খিলা আৰু থান বামত কয়লা পোৱা যায় গতিকে এইকেইখন ঠাই কয়লাৰ বাবে বিখ্যাত অপশ্যন চি ইজে ৰাইট এনচাৰ কুৱেশ্যন নম্বৰ টেন ভাৰতৰ ভূখণ্ডৰ কিমান শতাংশ অসম ৰাজ্যই সামৰি লৈছে হাউ মাছ পাৰ্চেণ্ট অৱ দ্য ইণ্ডিয়ান লেণ্ডমাৰ্ছ ইজ কভাৰ্ড বাই দ্য ষ্টেট অফ আছাম কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ শুদ্ধ উঠৰ কোনটো বাৰু আৰু যদিহে আপোনালোকে এতিয়াও পঢ়িবলৈ মন যোৱা নাই তেনেহ'লে এটা কাম কৰক শুই থাকক পঢ়িব নালাগে পিণ্ডাছ দুই তিনিবছৰ পিছত অকণমান বহি ভাবিব যে মই কিয় এইটো ভুল কৰিলোঁ যদিহে এতিয়া নপঢ়ে পঢ়ক পঢ়ক সময় কম আছে খুব কম সময় আছে আজিকালি বয়সনো কেইদিন ডাঙৰ হওঁতে মৰিবলৈ টাইম হয়েই গতিকে এই থকা সময়খিনি কিবা এটা কৰি থৈ যাওক নিজৰ কাৰণে নহ'লে নিজৰ মা দেউতা নিজৰ ভৱিষ্যত প্ৰজন্মৰ কাৰণে ভাৰতৰ ভূখণ্ডৰ কিমান শতাংশ অসম ৰাজ্যই সামৰি লৈছে ইয়াৰ শুদ্ধ অৰ্টো হৈছে দুই দশমিক ঊনচল্লিছ শতাংশ অ'কে টু পইণ্ট থাৰ্টি নাইন পাৰ্চেণ্ট আমাৰ অসমে সামৰি লৈছে কভাৰ কৰিছে অপশ্যন বিছে ৰাইট এন্সাৰ নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন পানীদিহিং চৰাই অভয়াৰণ্য অসমৰ তলৰ কোনখন জিলাত অৱস্থিত আমি যে শুনিছোঁ পানীদিহিং বাৰ্ড চেঞ্চুৰী ইজ লকেটেড ইন হুইচ অফ দ্য ফলয়িং ডিষ্ট্ৰিক্ট অফ আছাম কোনখন ডিষ্ট্ৰিক্ট বা জিলাত পানীদিহিং চৰাই অভয়াৰণ্যখন আছে আজিৰ কুৱেশ্যনকেইটা আপোনালোকে চাই কেনে পালে জনাব মডেল কুৱেশ্যন পেপাৰখন যদি লাগে এতিয়াই আপোনালোকে যাওক আমাৰ বিশ্বাসীবন্ধু টেলিগ্ৰাম চেনেলত জইন হৈ লওক তাতে আমি পি ডি এফ দি থাকোঁ আমাৰ ফেচবুক পেজটো ফ'ল' কৰিবলৈ নাপাৰিব বিশ্বাসী বন্ধু অফিচিয়েল ফেচবুক পেজ পানীদিহিং চৰাই অভয়াৰণ্য শিৱসাগৰ জিলাত আছে কোনখনত আছে ক'ত আছে শিৱসাগৰত আছে অপশ্যন চি ইচ এ ৰাইট এন্সাৰ নেক্সট কুৱেশ্যন হ'ব টুৱেলভ চ' অকণমান মন দিব অসমৰ ৰাষ্ট্ৰীয় উদ্যানসমূহ অৱনমিত আকাৰত ক্ৰমত ক্ষুদ্ৰকৈ সজ্জিত কৰা এৰেঞ্জ দ্য নেশ্যনেল পাৰ্কছ অফ আছাম কাৰেক্টলি ইন দ্য অৰ্ডাৰ অফ ডিচেণ্ডিং ছাইজ গতিকে আমি ডিচেণ্ডিং মানে গম পাইছোঁ ডাঙৰ পৰা সৰুলৈ আমাক সজাব দিছে ইয়াৰ ভিতৰত ডাঙৰ পৰা সৰুলৈ কোনটো সজোৱা আছে বাৰু ইয়াৰ ভিতৰত চাই কেনে মোক অকণমান ভিডিঅ'টো প'ষ্ট কৰি চাই লওক আৰু শুদ্ধটোতো কমেণ্ট কৰক য়েছ ডিচেণ্ডিং অৰ্ডাৰত ইয়াৰ পৰা শুদ ইয়াৰ ভিতৰত শুদ্ধটো হৈছে মা অপশ্যন বি চ ৰাইট আনাৰ প্ৰথমতে আহিছে মানস্য তাৰপিছত কাজিৰঙা তাৰপিছত ডিব্ৰু চৈখীয়া তাৰপিছত নামেৰি তাৰপিছত ওৰাং ডাঙৰ পৰা সৰুলৈ মানে ডিচেণ্ডিং অৰ্ডাৰত আমাক সজাব দিছিল সজাই দিছিলোঁ মনত থাকিব গুড অপশ্যন বি চে ৰাইট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন অসমৰ মুঠ মাটিকাইলি কিমান আহিব পাৰে কুৱেশ্যন দ্য টোটেল এৰিয়া অফ আছামিছ অসমৰ ট'টেল এৰিয়া কিমান কিমান হ'ব পাৰে বাৰু অসমৰ মুঠ মাটিকেলি য়েছ ছেভেণ্টি এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থা ফ'ৰ হাণ্ড্ৰেড থাৰ্টি এইট স্কুৱাৰ কিলোমিটাৰ অসমৰ মুঠ মাটিকেলি অপশ্যন বিচাৰ ৰাইট আনচাৰ কিমান অসমৰ মুঠ মাটিকেলি ছেভেণ্টি এইট থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি এইট মানে ছেভেন এইট ফ'ৰ থ্ৰি এইট এই নাম্বাৰটো মনত ৰাখিব অসমৰ আমাৰ এইটো কি মুঠ মাটিকেলি অপচন বিচাৰ ৰাইট এন্সাৰ কুৱেশ্যন নম্বৰ ফ'ৰটিন অসম ৰাজ্যই উপভোগ কৰে আছাম ষ্টেট এনজয়ছ কি উপভোগ কৰে অসম ৰাজ্যই অসমে কি উপভোগ কৰে বাৰু কুৱেশ্যনটো শুনি অকণমান বেলেগ লাগিছেনে কিন্তু এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অসমে কি উপভোগ কৰে কওকচোন শুদ্ধ উত্তৰটো হৈছে অসমে উপভোগ কৰে ট্ৰপিকেল ক্লাইমেট কি উপভোগ কৰে ট্ৰপিকেল ক্লাইমেট অপশ্যন আহিছে ৰাইট এনচাৰ আছাম ষ্টেট এনজয়জ টপিকেল ক্লাইমেট কুৱেশ্যন নম্বৰ ফিফটিন আৰু বহুতো কুৱেশ্যন আছে এতিয়াই ভিডিঅ'টো শেষ গৈছে বুলি নাভাবিব আজি একে একদম আজি ছেটাৰডে কালিলৈ ছানডে' গতিকে আজিৰ ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট আৰু অকণমান দীঘলীয়া হ'ব গতিকে বৰিং নহ'ব কাৰণ আপোনালোকে বৰিং হ'লে মোৰ কি হ'ব হয়নে নহয় কাৰণ আপোনালোকৰ কাৰণে কষ্ট কৰি ভিডিঅ'বোৰ বনাইছোঁ যদিহে আপোনালোকে সেই ভিডিঅ'ৰ জৰিয়তে লাভৱান নহয় তেনেহ'লে মোৰতো ভাল নালাগিব নহয় নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন অসমৰ ৰাষ্ট্ৰীয় উদ্যান য'ত বিৰল বগা পাখিৰ হাঁহ মানে দেওহা পোৱা যায় দ্য নেশ্যনেল পাৰ্ক অৱ আছাম হেৰ দ্য ৰেয়াৰ হোৱাইট উইং ডাক মানে দেওহা ইজ ফাউণ্টেট ইজ দেওহা কি বাৰু দেওহা হৈছে আমাৰ অসমৰ ৰাজ্যিক পক্ষী হয় নে নহয় হোৱাইট উইং ডাক কুৱেশ্যনটো কেতিয়াবা আহিব পাৰে যে অসমৰ ৰাজ্যিক পক্ষী কোনটো দেওহা মনত ৰাখিব এতিয়া দেওহা ইয়াৰ ভিতৰত ক'ত পোৱা যায় কোনখন পাৰ্কত পোৱা যায় কোনোখন নেশ্যনেল পাৰ্কত দেওহা পোৱা যায় কওকচোন জল্দি য়েছ নামেৰি নেশ্যনেল পাৰ্ক ক'ত পোৱা যায় নামেৰি নেশ্যনেল পাৰ্কত দেওহা পোৱা যায় অপশ্যন এছে ৰাইট এনচাৰ কুৱেশ্যন নম্বৰ ছিক্সটিন অকণমান মন দিব অসমৰ মুঠ ভৌগোলিক ক্ষেত্ৰফলৰ ভিতৰত বনাঞ্চলৰ তলৰ মুঠ মাটিকেলি কিমান অসমত কিমান পাৰ্চেণ্ট বনাঞ্চল আছে অব দ্য ট'টেল জিঅ' গ্ৰাফিকেল এৰিয়া অফ আছাম দ্য ট'টেল এৰিয়া আণ্ডাৰ ফৰেষ্ট ইজ আমাৰ ফৰেষ্ট এৰিয়া কিমান বাৰু অসমৰ একদম শুদ্ধ উত্তৰ থাৰ্টি থ্ৰী পাৰ্চেণ্ট কিমান থাৰ্টি থ্ৰী পাৰ্চেণ্ট হৈছে আমাৰ ফৰেষ্ট এৰিয়া অপশ্যন আহিছে ৰাইট আনচাৰ কুৱেশ্যন নম্বৰ ছেভেণ্টিন অসমৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ গড় গেডিয়েণ্ট কিমান দ্য এভাৰেজ গ্ৰেডিয়েণ্ট অফ দ্য ব্ৰহ্মপুত্ৰ উইড ইন আছামিছ অসমৰ ভিতৰত ব্ৰহ্মপুত্ৰ গড় গ্ৰেডিয়েণ্ট হৈছে ইয়াৰ ভিতৰত কোনটো য়েছ অপশ্যন চি হৈছে ৰাইট আনচাৰ থাৰ্টি চেণ্টিমিটাৰ বুলি কিলোমিটাৰ অপচন চি হৈছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ এইটিন ইয়াৰ ভিতৰত আমাক কি কৰিব দিছে অদ্ভুত জোৰাটো বিচাৰি উলিয়াব দিছে ফাইণ্ড দ্য অথ পেয়াৰ অফ আউট ইয়াৰ ভিতৰত কোনটো অদ্ভুত যোৰা আছে বাৰু শুদ্ধ হৈছে অপশ্যন ডি মীৰ বিল যোৰহাট ডিষ্ট্ৰিক্ট বুলি আছে এইটো অমিল নেমিল আপোনালোকে মোক কমেণ্ট কৰক এইটো অদ্ভুত যোৰা আমি পাইছোঁ অপশ্যন ডি হৈছে ৰাইট এন্সাৰ কুৱেশ্যন নম্বৰ নাইনটিন ডাৱৰীয়া নাহৰ ফুটুকি আৰু কেপট লেংগুৰ গুৰুত্বপূৰ্ণ পানী ক্লাউডেড লেপৰ্ড এণ্ড কেপট লেংগুৰ আৰ ইম্পৰ্টেন্ট এনিমেল অফ ইয়াৰ ভিতৰত কোনখন নেশ্যনেল পাৰ্ক বা কোনখন ৱাইল্ড লাইফ চেঞ্চুৰীৰ বাবে এইকেইটা ইম্পৰ্টেণ্ট শুদ্ধ উদটো হৈছে মানাছ নেশ্যনেল পাৰ্ক মানাছ অভয়াৰণ্যৰ কাৰণে ডাৱৰীয়া নাহৰ ফুটুকি যাক আমি ক্লাউডেড লেপৰ্ড বুলি কওঁ আৰু কেপৰ্ড লেংগুৰ এই মানস নেশ্যনেল পাৰ্কৰ কাৰণে ইম্প'ৰ্টেণ্ট কাৰণ মানস নেশ্যনেল পাৰ্ক আপোনাৰ বাহৰ বাঘৰ বাবে বিখ্যাত হয়নে কুৱেশ্যন নম্বৰ টুৱেণ্টি দুহেজাৰ এক চনৰ লোকপিয়ল অনুসৰি বা লোক দুহেজাৰ এক চনৰ লোকপিয়লৰ সাময়িক তথ্য অনুসৰি অসমৰ জনসংখ্যাৰ পৰিসৰৰ ভিতৰত পৰে ইয়াৰ ভিতৰত কোন কিমান শতাংশ আছে দ্য পপুলেশ্যন অফ আছাম এজ পাৰ প্ৰভেঞ্চিয়েল ডেটা অফ টু থাউজেণ্ড ওৱান চেঞ্চাছ ফলচ উইড ইন দ্য ৰেঞ্জ অফ কিমান আছিল বাৰু দুহেজাৰ এক চনৰ লোকপিয়েল অনুসৰি শুদ্ধটোত হৈছে দুশ পঞ্চাছ লাখৰ পৰা দুইশ সত্তৰ লাখ অপশ্যন চি হৈছে ৰাইট এনচাৰ টু ফিফটি লেখ টু টু চেভেণ্টি কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান তলৰ কোনটো এটা ঋতু অসমৰ বদ বৰদৈচিলাৰ লগত জড়িত হুইচ ওৱান ছিজন অফ দ্য ফলয়িং ইজ এছ'চিয়েটেড উইথ বৰদৈচিলা ইন আছাম ইয়াৰ শুদ্ধটোত হৈছে অপচন এ প্ৰি মনচুন ছিজন কোনটো ছিজন জড়িত আমাৰ প্ৰি মনচুন ছিজন অপচন এ হৈছে ৰাইট এনচাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি টু উত্তৰ ভাৰতৰ পৰা অহা তলৰ কোনটো বন্যপ্ৰাণী অভয়াৰণ্যৰ সৈতে প্ৰজেক্ট টাইগাৰৰ সম্পৰ্ক আছে হুইচ অৱ দ্য ফলয়িং ৱাইল্ড লাইফ চেঞ্চুৰীজ ফ্ৰম নৰ্থ ইষ্ট ইণ্ডিয়া ইজ ৰিলেটেড উইথ প্ৰজেক্ট টাইগাৰ ইয়াৰ ভিতৰত কোনখন ৱাইল্ড লাইফ চেঞ্চুৰী জড়িত হৈ আছে ক্ষুদ্ৰটো হৈছে মানাছ ৱাইল্ড লাইফ চেঞ্চুৰী অপচন ডি ইজ ৰাইট এন্সাৰ অ'কে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী মেঘালয় মালভূমিক বৰেল ৰেঞ্জৰ পৰা পৃথক কৰা নিষ্কাশন হ'ল দ্য দপাৰেট দ্য মেঘালয় প্লেট ফ্ৰম দ্য বৰেল ৰেঞ্জ ইজ কি বাৰু ক্ষুদ্ৰটো দ্য ৰাইট এন্সাৰ ইজ অপশ্যন এছ এ ৰাইট এনচাৰ কিলিং অ'কে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ অসম আৰু ত্ৰিপুৰাৰ মাজৰ আন্তঃৰাষ্ট্ৰীয় বা আন্তঃৰাজ্যিক সীমাৰ চিহ্নিত হৈছে এখন নদী আৰু এই নদীখনৰ নাম কি দ্যা ইণ্টাৰ ষ্টেট বাউণ্ডেৰী বিটুইন আছাম এণ্ড ত্ৰিপুৰা ইজ স্মাৰ্ক বাই এ ৰিভাৰ কল কুৱেশ্যনটো আকৌপৰা কৈছোঁ অসম আৰু ত্ৰিপুৰাৰ মাজৰ আন্তঃৰাজ্যিক সীমাৰ চিহ্নিত হৈছে এখন নদী এতিয়া কুৱেশ্যনটো মই ভালকৈ বুজাই দিছোঁ অসম আৰু ত্ৰিপুৰাৰ মাজত এটা সীমা এই সীমাটো ভাগ কৰিছে এটা নদীয়ে মানে সেই নদীটো হ'ল সীমা যাক অসম আৰু ত্ৰিপুৰা বুলি ভাগ কৰিছে এইটোৰ পৰা হ'ল অসম এইটো পৰা হ'ল ত্ৰিপুৰা এই মাজত যিটো নদীয়ে বৈ গৈছে সেই নদীটোৰ নাম কি আপোনালোক সুধিছে কোনটো বাৰু নদীটো য়েছ নদীটোৰ নাম হৈছে লংগাই অপশ্যন আহিছে ৰাইট এনচাৰ এই লংগৈ নামৰ নদীখনে কি কৰিছে অসম আৰু ত্ৰিপুৰাৰ মাজত আন্তঃৰাজ্যিক সীমা চিহ্নিত কৰিছে মানে এই নদীটোকে সীমা বুলি ধৰা হয় নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ অসমৰ সৰ্বোচ্চ শৃংগ সিংহচল শৃংগৰ ওপৰত অৱস্থিত দ্য সিংহচল পা পিক দ্য হায়েষ্ট পিক অফ আছাম ইজ লকেটেড ক'ত আছে বাৰু অসমৰ সৰ্বোচ্চ শৃংগটো ক'ত আছে য়েছ বৰাইল ৰেঞ্জত আছে ক'ত আছে বৰাই লেঞ্জত অপশ্যন বি চাৰনচাৰ অসমৰ সৰ্বোচ্চ শৃংগটো কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স অসমৰ কোনখন জিলাৰ আন্তঃৰাষ্ট্ৰীয় সীমা আটাইতকৈ দীঘল হুইজ ডিষ্ট্ৰিক্ট অফ আছাম হেজ দ্য লংগেষ্ট ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী মন দিব কুৱেশ্যনটো অসমৰ কোনখন জিলাৰ আন্তঃৰাষ্ট্ৰীয় সীমা আটাইতকৈ দীঘল এতিয়ালৈকে যদি আমাৰ ভিডিঅ'টো চাই আছে তেনেহ'লে অকণমান কষ্ট কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু ভিডিঅ'টো লাইক কৰক কমেণ্ট কৰিবলৈ নাপালিলে আপোনালোকৰ কমেণ্ট বহুত মূল্যৱান মোৰ কাৰণে আপোনালোকে কমেণ্টত কি বিচাৰে কোনটো টপিক বিচাৰে কেনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকক সুধিব পাৰে আপোনালোকে যদি কিবা সুধিব লগা আছে কমেণ্টত সুধিব পাৰে আৰু মোৰ লগত যদি ডাইৰেক্ট কথা পাতিব বিচাৰে তেনেহ'লে মোক আপোনালোকে কমেণ্টটো মোক ইনবক্স কৰিব পাৰে নহ'লেতো বা আপোনালোকে আমাৰ ফেচবুক পেজত মোক ডাইৰেক্টলি কণ্টেক্ট কৰিব পাৰে বিশ্বাসীৱন ধৰিছে আমাৰ ফেচবুক পেজ তাৰ কাৰণে আপোনালোকে বেলেগে একো কৰিব নালাগে বিশ্বাসী বন্ধু বুলি চাৰ্চ কৰি দিলেই ধুনীয়াকৈ পাই যাব কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স ইয়াৰ শুদ্ধটোতো হৈছে ধুবুৰী অপশ্যন বি ই এ ৰাইট আনচাৰ অসমৰ কোনখন জিলা আন্তঃৰাষ্ট্ৰীয় সীমা আটাইতকৈ দীঘল ধুবুৰী জিলাৰ সীমাখন আটাইতকৈ দীঘল কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন বড়োৰ কাষত জনসংখ্যাৰ আকাৰ সৰ্বাধিক থকা অসমৰ জনগোষ্ঠীটো কি দ্য ট্ৰাইব অফ আছাম হেভিং দ্য লাৰ্জেষ্ট চাইজ অফ পপুলেশ্যন অফ নেক্সট টু দ্য বড়ো বড়োৰ পিছত কোনটো জনগোষ্ঠী আহে যি পপুলেশ্যন সৰ্বাধিক বা জনসংখ্যা সৰ্বাধিক কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেনৰ শুদ্ধটোতো হৈছে মিচিং বড়োৰ পিছত কি আহে মিচিংসকল আহে মিচিং জনগোষ্ঠী অপশ্যন চি ইছে ৰাইট এনচাৰ নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট আৰু আপোনালোকৰ কাৰণে মই কৈছিলোঁ এটা ছাৰপ্ৰাইজ আছিল বুলি আৰু এই ছাৰপ্ৰাইজটো হৈছে এই ৰিজনিংটো গতিকে ৰিজনিংটোত কি আছে অকণমান মন্দিৰ চাওক কি আছে বাৰু এটা পেটাৰ্ণ দিয়া আছে আৰু এই পেটাৰ্ণটোত আপোনালোকে এই খালী ঠাইত কি বহিব ইয়াৰ ভিতৰত কওকচোন বাৰু অকণমান চাই তাৰ ওচৰত মই ভালকৈ বুজাই দি আছোঁ পেটাৰ্ণটো কি হৈছে বাৰু এনেকুৱা ধৰণৰ ৰিজনিঙৰ কুৱেশ্যন আহি থাকে দেই প্ৰায় আৰু যদি ৰিজনিঙৰ কুৱেশ্যন লাগে আপোনালোকক মোক কমেণ্ট কৰিব নিশ্চয়কৈ আপোনালোকৰ মানে ৰিজনিঙৰ কুৱেশ্যন আনিম ইয়াতে শুদ্ধ উত্তৰটো হ'ব কোনটো হ'ব অপশ্যন চি ইজ ৰাইট এনচাৰ টুৱেণ্টি ছিক্স হ'ব কিয় হ'ব টুৱেণ্টি ছিক্স কৈ আছোঁ ইয়াতে প্ৰথমতে এই নাম্বাৰকেইটা চাওক প্রত্যেটো নাম্বাৰে কিবা এটা নহয় কিবা এটা বুজাইছে প্ৰথমতে কি আছে ওৱান চেভেন এতিয়া আপোনালোকে এটা বস্তু মন কৰিব এটা এটা পেটাৰ্ণ আছে বহুতে কি ভাবিব ছেভেনটিনৰ পৰা ফ'ৰ্টি ফ'ৰ কেনেকৈ হ'ল কিছুমানে মাল্টিপ্লাই কৰি চাব নহ'ব প্লাছ কৰি চাব নহ'ব কেনেকৈ হৈছে কৈ দিছোঁ আপোনাৰ ৰিজনিঙৰ কুৱেশ্যনবিলাক বেলেগ একো নাই অকণমান মাথা মাৰিলে হৈ যাব ইয়াতে চাওক প্ৰথমতে এটা বস্তু আছে ছেভেণ্টিন আছে এতিয়া ছেভেণ্টিন মানে কি ইয়াতে ছেভেণ্টিনক আপোনাৰ ছেভেণ্টিন বুলি ধৰা নাই ছেভেণ্টিনক কি কৰিছে ওৱান প্লাছ ছেভেন ওৱান প্লাছ ছেভেন কিমান হ'ব এইট হ'বনে নহয় গতিকে আপোনালোকে এটা এই পেটাৰ্ণটো মন কৰক ইয়াতে কি আছে প্ৰতিটো নাম্বাৰে এইট আছে প্লাছ কৰিলে আপোনালোকে এইটেই পাব গতিকে এই অপশ্যনত আপোনালোকে চাওক ইয়াৰ ভিতৰত কোনটো প্লাছ কৰিলে আপোনালোকে এইট ওলাব যিটো এইট ওলাব সেইটোৱে হ'ব ৰাইট এন্সাৰ এতিয়া চাওক ছেভেণ্টিনক আমি কি কৰিলোঁ ভাগ ভাগ কৰি প্লাছ কৰি দিলোঁ এইট ওলাল ঠিক তেনেকৈ আমি ফ'ৰ্টি ফ'ৰক ভাগ ভাগ কৰি দিওঁ কিমান হ'ব ফ'ৰ প্লাছ ফ'ৰ এইট ওলাইছে ঠিক তেনেকৈ নেক্সট অপশ্যনটোত কি আছে এক্সাম্পলত কি আছে ছিক্স টু ছিক্সটি টুক আমি কি কৰিলোঁ ভাগ ভাগ কৰি প্লাছ কৰি দিলোঁ এইট ওলাল ঠিক তেনেকৈ আৰু নেক্সট কি পালোঁ ফিফটি থ্ৰী ফিফটি থ্ৰী আমি ভাগ ভাগ কৰি দিলোঁ কি কৰি দিলোঁ ফাইভ প্লাছ থ্ৰী ইকুৱেল কিমান হ'ব এইট হ'ব ঠিক তেনেকৈ আমি যে আমি গম পালোঁ কি এই পেটাৰ্ণটো মানে যিকেইটা নাম্বাৰ আমি দিয়া আছে সেইকেইটা নাম্বাৰক প্লাছ কৰিলে এইটেই ওলাব লাগিব গতিকে ইয়াৰ ভিতৰত অপশ্যন চাম আমি এইট ওলাব ছিক্স ছিক্সক আমি প্লাছ কৰিলে টুৱেলভ ওলাব টু নাইনক প্লাছ কৰিলে আমি ইলেভেন ওলাব ছিক্স থিক প্লাছ কৰিলে নাইন ওলাব লাষ্টত বাকী থাকিল কি অপশ্যন চি গতিকে অপশ্যন চিটো হ'ব ৰাইট আনচাৰ কাৰণ টু টুৱেণ্টি ছিক্স দিয়া আছে টুৱেণ্টি ছিক্স ইজাল টু প্লাছ ছিক্স কিমান হ'ব এইট হ'ব গতিকে এইটো হ'ব ৰাইট আঞ্চাৰ গতিকে এনেকুৱা ধৰণৰ লজিকেল বা ৰিজনিঙৰ কুৱেশ্যনবিলাক কৰিবলৈ বহুত সহজ হয় আৰু আপোনালোকে মই বুজাব পাৰিছোঁ নহয় নাজানো কিন্তু যদি ৰিজনিঙৰ আপোনালোকে ভিডিঅ' বিচাৰে নিশ্চয়কৈ আপোনালোকৰ বাবে লৈ আহিম ভিডিঅ'টো চাই কেনেবলৈ জনাব আজি ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট আৰু ইণ্টাৰেষ্টিং আছিলে আপোনালোকৰ কাৰণে এডি এড একজামৰ কাৰণে যিসকলে গেট থ্ৰী গেট ফ'ৰ গেট ফ'ৰ পৰীক্ষা দিব যদিহে চেনেলটো এতিয়ালৈকে ছাছক্ৰাইব কৰা নাই ছাবস্ক্ৰাই কৰি দিব এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ বিশ্বাসী বন্ধু চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰক আজিলৈ মানে অন্য এটা ভিডিঅ'ত আকৌ লোৱাৰ প্ৰতিশ্ৰুতিৰে মোৰ লগত ৰাখিলেই কওক জয় হিন্দ জয় অসম